মৰাণ আঞ্চলিক ব্যৱসায় সন্থাই ৰাইজৰ বাবে উৎসৰ্গা কৰিলে নতুন এম্বুলেন্স। চৌবিশ ঘণ্টাই ৰাইজৰ সেৱাত উপলব্ধ হ'ব, তিনিটা ফোন নম্বৰ মুকলি। ৰাইজৰ চৌদিশে এতিয়া কোভিডৰ ভয়াৱহ পৰিস্থিতি। প্ৰতিদিনাই কোভিড আক্ৰান্ত ৰোগীৰ সংখ্যা বৃদ্ধি হোৱাৰ লগতে কোভিডত আক্ৰান্ত হৈ মৃত্যু হোৱাৰ সংখ্যাও বাঢ়ি গৈ আছে। বৃহত্তৰ মৰাণ অঞ্চলত কোভিড আক্ৰান্তৰ সংখ্যা প্ৰায় 2 সহস্ৰাধিক ঘৰ স্পৰ্শ কৰোঁ কৰোঁ। আনহাতে কোভিডত আক্ৰান্ত হৈ 19 জনৰ মৃত্যু হৈছে। এনে ভয়াৱহ পৰিস্থিতিৰ মাজতে মৰাণ আঞ্চলিক ব্যৱসায় সন্থাই আজি বৃহত্তৰ মৰাণবাসী ৰাইজৰ বাবে উৎসৰ্গা কৰিলে এখন নতুন এম্বুলেন্স। মৰাণ আঞ্চলিক ব্যৱসায়ী সন্থাৰ কাৰ্যালয়ত কোভিড প্ৰট'কল মানি এক অনুষ্ঠুপেকৈ আয়োজন কৰা অনুষ্ঠানটোত মৰাণ আঞ্চলিক ব্যৱসায়ী সন্থাৰ সভাপতি ময়ূৰ বৰাই আদৰা অনুষ্ঠানত মৰাণ ৰাজচক্ৰৰ চক্ৰ বিষয়া পাপৰি বৰগোহাঁই উপস্থিত থাকি মৰাণ আঞ্চলিক ব্যৱসায়ী সন্থাই বৃহত্তৰ মৰাণবাসী ৰাইজৰ সেৱাৰ বাবে 24 ঘণ্টাই উপলব্ধ হ'বলগীয়া এম্বুলেন্স উৎসৰ্গা কৰি যি প্ৰশংসনীয় পদক্ষেপ গ্ৰহণ কৰিছে সেয়া আদৰণীয় বুলি উল্লেখ কৰে। আনহাতে 24 ঘণ্টাই ৰাইজৰ সেৱাত উপলব্ধ হ'বলগীয়া এম্বুলেন্সৰ বাবে তিনিটা ফোন নম্বৰ ক্ৰমে 9955441367, 9401435578, 9975157629 মুকলি কৰে। উল্লেখ্য যে কোভিডৰ ভয়াৱহ পৰিস্থিতিত বৃহত্তৰ মৰাণবাসী ৰাইজৰ এখন নতুন এম্বুলেন্স 24 ঘণ্টাই উপলব্ধ হোৱাত ৰাইজ যথেষ্ট উপকৃত হ'ব বুলি আশা ব্যক্ত কৰিছে। আজি কেইবাদিনৰ আগৰ পৰা আমি এটা মিটিঙত বহি আছিলোঁ আৰু তাতে আমাৰ ময়ূৰ বৰা মৰাণ ট্ৰেড এণ্ড কমাৰ্চৰ প্ৰেচিডেণ্টো আছিলে। আমি তেতিয়া একেলগে এটা ডিছকাশ্যন কৰি আছিলোঁ যে যিহেতু অলপ মৰাণত সেই সময়ত অলপ বাঢ়িছিলে কেছ, আমি কি কৰিব পাৰোঁ। তো তেখেতে তেতিয়া বহুত প্ৰম্পটলি ক'লে যে বাইদেউ আমি এখন এম্বুলেন্স দিম বুলি ভাবিছোঁ। আৰু মই বহুত বহুত মোৰ ভাল লাগিছিলে যে ইমান ডাঙৰ ইনিচিয়েটিভ এটা তেখেতসকলে মানে ল'বলৈ ৰেডি কৰিছিলে। আৰু মোক কালি ফোন কৰিছে যে বাইদেউ আমাৰ এম্বুলেন্স আহি গ'ল আৰু আমি ইনগ্ৰেশ্যন সোনকালে অতি সোনকালে কৰিব বিচাৰিছোঁ যাতে আমি মানে এম্বুলেন্সখন সোনকালে কামত লগাই আমাৰ মৰাণবাসীৰ যিমান এক্টিভ কেচেছ আছে, ধৰক হোম আইচলেশ্যনত আমাৰ কিছুমান পেচেণ্টছ আছে 50 ইয়াৰ্ছৰ তলৰখিনি, যদি তেওঁলোকক আমি হোম আইচলেশ্যন ৰাখিছোঁ আৰু যদি কিবা কমপ্লিকেচেছ হৈ যায়গৈ তেতিয়া ইমিডিয়েটলি তেখেতসকলক এম্বুলেন্সৰ জৰিয়তে আমি কোভিড কেয়াৰ চেণ্টাৰ নতুবা AMCHলৈ আমি ট্ৰান্সফাৰ কৰিব পাৰোঁ। তো মই ভাবোঁ যে সেই কামত এই এম্বুলেন্সখন বহুত বহুত বেছি মানে সহায় কৰিব। আমাৰ অলৰেডি মৰাণ ৰেভিনিউ চাৰ্কেলত এম্বুলেন্স আছে আৰু আৰু এখন যোগ হৈ যাবগৈ আৰু আমি আৰু বেছি মানুহক আমি আৰু ভিতৰৰ অঞ্চলক মানে আমাৰ ৰিচটো বহুত বেছি বাঢ়ি যাবগৈ। আৰু ইমান ধুনীয়া ইনিচিয়েটিভ এটা লৈছে তেখেতসকলে। চ' ময়ূৰ বৰা আৰু তেখেতৰ টীমক মোৰ ফালৰ পৰা আৰু গোটেই মৰাণ ৰাইজৰ ফালৰ পৰা মানে এটা বহুত ডাঙৰ ধন্যবাদ। ইমান ধুনীয়া কাম কৰি আছে আৰু মই ভাবোঁ যে ক'ভিডৰ যিহেতু এতিয়া এইটো চলি আছে, ডিজিজটো চলি আছে, পেচেণ্টছ আমাৰ যিমান আছে আমি আৰু অলপ প্ৰ'এক্টিভ হ'ব পাৰিম। আমি অলৰেডি কৰি আছোঁ আমাৰ এডমিনিষ্ট্ৰেশ্যনৰ ফালৰ পৰা আৰু এটা এডিশ্যনেল আমি সহায় পাইছোঁ এণ্ড আমি পুৰা মেক্সিমাম ইউটিলাইজেশ্যন কৰি আৰু মানুহখিনিও মৰাণবাসীও চাগে বহুতখিনি আজি ভাল পাইছে ইমান ধুনীয়া পদক্ষেপ এটা তেখেতসকলে গ্ৰহণ কৰিছে। আৰু তেখেতসকলৰ মানে মই এইটোৱে ক'ম যে ভেৰি গুড টীম মিষ্টাৰ বৰা বহুত এটা ডাঙৰ কণ্ট্ৰিবিউশ্যন কৰিছে ছ'চাইটিৰ কাৰণে। মৰাণ অঞ্চলত আমাৰ পজিটিভিটি ৰেটটো এটা কনষ্টেণ্ট গতিতে চলি আছে, বঢ়া নাই। আমি যিমান পাৰোঁ আমি টেষ্টিং কৰি আছোঁ, আমাৰ বহুত গাঁৱৰ ভিতৰৰ অঞ্চলত আমি টেষ্টিং কৰিছোঁ। ইয়াৰ কাৰণে আমাৰ পুলিচৰ পৰাও আমি যথেষ্টখিনি সহায় পাইছোঁ। এই কথাত মই এটা কথা এটা ক'ব বিচাৰিছোঁ যে টেষ্টিং কৰিবলৈ মানুহে ভয় খাব নালাগে। যদি আপোনালোকে কাৰেক্ট টাইমত যদি টেষ্টিংটো কৰে সেই তেতিয়াই আমি আপোনালোকক যিমানখিনি মেডিকেল ট্ৰিটমেণ্ট দিব লাগে আমি দিব পাৰিম। টেষ্টিঙৰ কাৰণে ভয় খাব নালাগে প্ৰশাসনৰ ফালৰ পৰা। তাৰপিছত যিমানখিনি আপোনাৰ স্বাস্থ্যৰ প্ৰতি চাব লাগে, মেডিচিন কিট কোভিড কেয়াৰ চেণ্টাৰলৈ লৈ যোৱা, AMCHলৈ লৈ যোৱা, আমি গোটেইখিনি কৰিম। কিন্তু আপোনালোকে টেষ্টিং কৰিবলৈ ভয় নকৰিব। কিছুমান গাঁও অঞ্চলত মানে অলপ হেজিটেশ্যন এটা থাকে, তথাপিও বহুতখিনি এতিয়া তাৰমানে মানুহে টেষ্টিং কৰিব ওলাই আহিছে।
তো মোৰ ফালৰ পৰা মানে এইটোৱে মই আহ্বান জনাইছোঁ ৰাইজলৈ যে আপোনালোকে টেষ্টিং কৰিবলৈ ওলাই আহক। আপোনালোকে যিমান টেষ্টিং কৰিব আমি সিমান ভাল মানুহখিনিক আমি বেলেগ ৰাখি আৰু যিখিনি ট্ৰিটমেণ্ট লাগে যিসকল মানুহক ট্ৰিটমেণ্ট লাগে আমি সোনকালে দিব পাৰিম। সেইটোৱে মোৰ ফালৰ পৰা আজি আমাৰ যি এম্বুলেঞ্চ সেৱা সেই এম্বুলেঞ্চ সেৱা আজিৰ দিনটোৰ পৰা বৰ্তমানৰ পৰাই আমি মুকলি কৰি দিছোঁ। এই ক্ষেত্ৰত মৰাণবাসী ৰাইজে যোগাযোগ কৰিবলৈ হ'লে আমি তিনিটা নম্বৰ দিছোঁ, এই তিনিটা নম্বৰ তেওঁলোকে যোগাযোগ কৰিব পাৰিব, চৌবিছ ঘণ্টাই সক্ৰিয় হৈ থাকিব। এই নম্বৰকেইটা হৈছে, এটা হৈছে 9955441387 আৰু এটা হৈছে আপোনাৰ 9401435578 আৰু এটা হৈছে আপোনাৰ 9957157629। এই 9957157629টো আপোনাৰ আমাৰ যিজন পাইলট তেখেতৰ নাম্বাৰ থাকিব আৰু আমি তেখেতৰ লগতে বেছিকৈ যোগাযোগ কৰিবলৈ কৈছোঁ। আপুনি অন্যান্য বিষয়ত যদি থাকে আমাৰ লগত যোগাযোগ কৰিব পাৰিব। ইয়াত এটা মোৰ নাম্বাৰ আছে আৰু এই ক্ষেত্ৰত আমি আৰু এটা কথা আপোনালোকক জনাওঁ যে এই গোটেই কামখিনি কৰোঁতে আমাক বিশেষভাৱে মহানাজস্বৰ অন্যতম এগৰাকী বিষয়া লোকুমণি বৰা বাইদেউ আৰু মৰাণ থানাৰ মাননীয় ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া দীননাথ মিলি ডাঙৰীয়াই যথেষ্ট আমাক উৎসাহিত কৰিছিলে আৰু তেওঁলোকেও আমাক বহুত দিনৰ পৰাই যোগাযোগ কৰি আছিলে যাতে আমি এই কামখিনি কৰোঁ। এই আপাহতে আমি তেওঁলোককো মৰাণ অঞ্চলিক বিষয়া আন্ধাৰৰ ফালৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু সমূহ ৰাইজক এই যে এম্বুলেঞ্চ সেৱা ইয়াৰ সুবিধা গ্ৰহণ কৰিবৰ কাৰণে আমি মৰাণ অঞ্চলিক এইটো চাওক আমি 15 টকা পাৰ কিলোমিটাৰ আমি কৰিছোঁ, আপোনাৰ বেছি লংটো নাযায় এইখন আৰু মৰাণৰ ওচৰে পাঁজৰে যিটো হ'ব আমি এটা ৰেণ্টেল ছিষ্টেম কৰিছোঁ যে এইটো 300 ৰুপিজ আপোনাৰ ফিক্স এটা থাকিব ৰেণ্টেল, তাৰ ওপৰঞ্চি 20 কিলোমিটাৰ বিলো হ'লে তাৰমানে 20 কিলোমিটাৰ যদি ভিতৰত হয় তেতিয়া 300 টকা আপোনাৰ ৰেণ্টেল এটা থাকিব আৰু যদি আপোনাৰ 20 কিলোমিটাৰ ওপৰত যায় বা 40 কিলোমিটাৰ বা 50 এনেকুৱা হয় তেতিয়াহ'লে 500 টকা এটা ফিক্স আছে থাকিব তাৰমানে।